ये डोसा ओ भाई ठीक हो रही ऊपर बैठेगा तो अच्छा नहीं लगेगा भैया रजनीकांत तो घर रहते हैं दी फी भैया ऑक्टोपस है ऑक्टोपस भाई चल वीडियो भाई ओके तो मरम गाइस नमस्कार मक्का मसालेदार মানে तमाम ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো তো গাইস আজি ভিডিঅ'ত কি কথা আমি সেইটো গম পাইছে আছামে বৰ্তমান হোটেল ৰুমত মানে ইখন হল চেন্নাই অসম নহয় যদি আগৰ পৰা ভিডিঅ'টো চাই আছে মানে চেন্নাইৰ পিছত চাই আছে যদি গম পাই মই এইটো চেন্নাইত তো আজি যাম ফুৰবা মাহুং গেলে হলে মানে মোতকে তাহাজ বেছি তো ৰুমত মানে তুমি তালা তো গাইস মানে হিমাংশু ভাই তো এটা ইয়াৰ পৰা লগ পাইছিলো হাজিৰা লগ পালো মানে কৈছিলে চেন্নাই তাত লগ কৰিম তো চেন্নাই টাউনত দৌৰাই যাইছো মেৰিনা বিচ একদম ফালাফালি হয় আৰু এনেকৈ বহিলো অটোত মানে এতে বেছিভাগ অটোই চলে মানে চেন্নাইত আৰু চেন্নাই ৰাস্তা গেলে চাওক কি ধুনীয়া মানে কি চাফা আৰু মানে মানুহগিলে মানে কথা গেলে বেলেগ আংনা মাল্লা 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 বিম মানে সেনে না মানে বুজি নাপায় মানে কথাগিলা তো গাইজ ফাইনেলি আহি পাই গ'লো মানে সাগৰ এইটো আগত সাগৰ মানে চব বগা দিছে যি তো তাতে আছে Marina बीच तो गाइस फाइनली मेरे सामने है ये तो जाओ मैंने सागर मैं लाइफत फार्स्ट देखছো মানে টিভিত সিনেমাত বা বেলেগ জায়গা দেখি আছো কিন্তু লাইফত ফার্স্ট আৰু ইলাখান ভাই ধনী মানুহ দেখি থাকা সাগৰ 2018 না सेकंड टाइम हमारा फर्स्ट टाइम है तो चेन्नई की बोला मेरिना मैं लोग धोनी जाने बात करो मारना बीच थोड़ा सा आमी फीलिंग होता है मैंने दुबई मुड़ी उम्मीद कुछ ध्यान पाए इनके बालात कुछ दिली तो itu aku सागर ओ भाई पानी सही ऐसे मैं पानी सैंडल जो खोल कर जाऊंगे नॉली এই ধৌত सैंडल নাটকেতে तो गाइस কি কম আলটিমেট এক্সপেরিয়েন্স ভাই সাহেব মই লাইফত ফার্স্ট মানে সাগৰৰ পানীত চাবলৈ ভৰি গ'লে গিব পানী মই দেখা দেখি মই ভৰি গ'লে গিব পানী চাব আহে ও ভাই ইমান ঢৌ কিনকে আহে সেইখন নাও এই ঢৌৰ মাজত নাও কিনকে চলাব এইটো বুজি নাপাওঁ ঐ ঢৌ চাব ভৰি গ'লে পানী হাও এইবিলাক আগে লং পেন শেষ মায়ের প্রথম সাগর দেখছি প্রথম দেখছে না কেন লাগছে মই হরি গেলেই কোন একদিন মই গুছি গেছি তো কি কম আপোনালোকৰ যদি মানে আহিব না সাগৰ একবাৰ আহি যাওক আল্টিমেট এক্সপিৰিয়েঞ্চ তো গাইজ সাগৰটোৰ নাম হ'ল বংগোপসাগৰ তো অসমৰ নামটো পাইছে বংগোপসাগৰ কিন্তু আজি মানে ফাৰ্ষ্ট দেখছো আৰু চেন্নাইত সাগৰ মেৰিনা বিচ বহুতে কৰে নাম শুনি আছো কিন্তু সাগৰটোৰ নাম মই নাজানো মানে কমন সাগৰ প্ৰশান্ত মহাসাগৰ ভাৰত নহ'লে কমন কিন্তু বংগোপ মানে কমন নহয় না কিন্তু হ'লেও মানে জানাটো দৰকাৰী তো আপোনালোকৰ নাজানে আজিকালি ডায়েৰীত লিখি দিয়ক আজি বংগোপসাগৰ কেতিয়াবা এটা আহিলি মানে এপল আহিলি বেমাৰ দেখে কিনে ইয়াতে ভৰিখন ধুই যাব মানে চব ভাল হৈ যাব একদম সাগৰে ধুই নিব চব তো সেই আৰু কিবা এটা ভাল লাগে আৰু যিমান ভাল লাগে সিমান ভয়ানকো দেখাত মানে ভয় লাগে অঠেঙি আনবাই এতে চাওক মানে ঘোঁৰা লৈ যায় পানী में लेते भैया कितना लेते हैं 200 भैया ये पानी में चला जाता है ये समंदर में इतना मतलब लहरों के बीच में जाता है बाप रे भाई नहीं भैया मैं नहीं जाऊंगा मैं इसके ऊपर चला गया नहीं डर लगता है यार ट्रेनिंग वाला है लेकिन फिर भी एक हाथी घोड़े के ऊपर बैठेगा तो अच्छा नहीं लगेगा भैया क्या बढ़िया था गुरु तो गाइस सागৰৰ পাৰত মই লাইফত ফাৰ্ষ্ট ঘোড়াৰ ওপৰত বহি আছো তো ভাই चल ভিডিও ভাই क्या बोले जोशो सागৰৰ মাজত লৈ গ'ল मेरा क्या अवस्था होगा यार हाँ ऐसा তো গাইজ সাগৰৰ পৰা উঠিলো তো এতিয়া দোকান মানে দোকানটো অজস্ৰ আছে দোকান থাকবই কাৰণ বিজনেছ মেইন এতে আৰু এতে বিজনেছ নাই বেছিভাগ অসমৰ মানুহৰে হয় কাৰণ এপলত বেছিভাগ অসমৰ মানুহে আহে আৰু হয় না এতিয়া আমি জিংকে আৰু
ফুলকবি দিওঁ নে ফুলকবি আলু পিঁয়াজ তো গাইছ এই চাওক দোকানৰ লগত দিছ ইজ মালা আঙুচি 1 প্লেট মানে ক'ত প্লেট দিছ ইজ মালা ফুলকবি পিঁয়াজ কি খাবা এইগিলা ঘৰতো ভাজি খাব পাৰিম এবাৰে অলপ সমুদ্ৰৰ মানে অলপ ফিলিং লাগিলে তো গাইছ এটা চব মাকৈৰ দোকান চেন্নাইত মানে চেন্নাইত নহয় চৰি চেন্নাই মই কিবা কৈছো চেন্নাই মেৰিনা বিচত মানে সাগৰৰ পাৰত না চব মাকৈৰ দোকান আপুনি আহক গাৰ্লফ্ৰেণ্ডৰ লগত বিন্দাছ বহক মাকৈ এটা লওক আৰু সেই আৰু ভাবলি ভাল লাগি যায় দুখ লাগে আমাৰ নাই না তো যিয়ে নহওক বাৰু কিমান ভাল লাগে পৰিৱেশটো মই এতিয়া সাগৰৰ পাৰত অক্টোপাছ বেচি আছোঁ মানে भैया ऑक्टोपस है ऑक्टोपस नहीं है यार मिलेगा कहीं तो गाइस তেতিয়া পৰা সাগৰৰ পাৰত আহি কিনে কিবা অলপ আনকমন বস্তু বিচাৰি আছিলোঁ তো ফাইনেলি পালোঁ ই লৈছে ডাঙৰ ষ্ট্ৰবেৰী ফ্লেভাৰ না ষ্ট্ৰবেৰী আৰু কি বোলে টেষ্ট কৰিছে কোনটো তো আছে ওই তো নীলা পানী মানে এই সোডা খাই যাম কেনে লাগে ये थोड़ा टेस्ट करके देखते हैं टेस्ट तो केने लगे खाई केने तमाम अल्टीमेट नतुन बस्तु ट्राई कर सकता लगे इधर ऑक्टोपस विशेष किन्तु नापाय बहन जी यहाँ पे कहीं ऑक्टोपस फ्राई मिलता है ऑक्टोपस तो गाइस आपलोग सबे जाने साउथर फेमास माने एक्टर रजनीकांत बोले कोई सबे जाने तो रजनीकांतर घर एते माने चेन्नई एते बेफाले आमार उत्तर माने भैया ने कहा तो हिंदी बोलते माने অসমীয়া বুজি নাপাই না হিন্দী বুজি নাপাই মানে বেছিকে তো এই যে হোটেলখন দেখছি হোটেলখনৰ পাছফালে ৰেজিডেন্সিয়েল ঘৰ তো আজি মই নাযাওঁ কাৰণ একপাক ঘূৰি যাব লাগে বোলে তো যদি পাৰোঁ নেক্সট মানে ঘৰত যোৱাৰ আগতে একদিন আহিব চেষ্টা কৰিম একে তো গাইছ এইটো মেৰিনা বিচৰ পৰা আৰু কৈছিলোঁ মই কৈছিলোঁ ৰাস্তাত ৰেজিডেন্সিয়েল ঘৰ দেখাম কিন্তু আজি দেখাব আন্ধাৰ হৈছে আৰু মানে ঘূৰি যাব লাগে তো এনে ঘূৰি নগ'লোঁ তো এইফালে আহিছোঁ এখন ৰেষ্টুৰেণ্টতো চাওক না ভাই কি ভাল লাগে দেখিলে মানে কিবা এটা চাউথ ইণ্ডিয়ান ফিলিং আছে আহি গ'লে আমাৰ ধোচা অ ভাই কলপাতত দিয়ে এইটো মেইন আৰু এই এটা বস্তু দেখোন মেনুখিনি আছে ভাই এটা বস্তু দেখোন দোচাৰ দাম দেখাওঁ বেলেগক হৈ গ'লে এতিয়া আছিলে 49 হৈ গ'ল তো দোচাৰ দাম চব 49 পৰা আৰম্ভ হৈ 99 লৈকে আমাৰ বাচ্চারা এই খাবা গেলি 99 পৰা আৰম্ভ হৈ আমি মনে হয় 100 পৰা আৰম্ভ তো গাইজ এই ভিডিওটো এতিয়া শেষ কৰোঁ মানে আৰু বেছি নেদেখোঁ আৰু মানে আড্ডা হৈ গ'ল না তো সেইকাৰণে গুচি আহি ঘৰত ঘুমি আছোঁ ঘৰত মানে চৰি হোটেলত হোটেলত মিজাব লাগি চেন্নাইৰ পৰা যাওঁই নাই চেন্নাইত বহুতটা এপিছড শ্বুটিং কৰিলোঁ গোটেইকেইটা লাহে দি আছোঁ এইটো দিলোঁ আজি এইটো ছেকেণ্ড এপিছড আৰু এপ'লো হস্পিটেল এপিছড আহিব বা সেনেকৈ চেন্নাইত ক'ত যাম আজি চেন্নাই বাজাৰত যাম অলপ দেৰিকৈ আৰু কিজানি কালি চেন্নাইৰ পৰা যামেই কি জানি আৰু ইফালে এতিয়া ভাত খাওঁ বৰে পাই মানে এতিয়া মানে নিজে ৰান্ধি খোৱাটো বেটাৰ মানে আৰু বহুত মছলা আছে বাহিৰত তো সেইকাৰণে মানে নিজে ৰান্ধি আৰু বাহিৰততো খাই আছোঁ ইডলি দোচা চামোচা মানে খাই আছোঁ আৰু এটা ভিডিঅ' আহিব স্পেচিয়েলি চেন্নাইৰ মানে খোৱা বস্তু কি পায় ৰাস্তাত যেনেকৈ অসমত আমাৰ ম'ম' ফুচকা চাওমিন এতিয়া ৰাস্তাত কি পায় চব খাম চব যাম তো ভিডিঅ'টো আহি আছে চেনেলটোৰ কাৰণে ছাবস্ক্ৰাইব কৰি দিয়ক ছাবস্ক্ৰাইব আকৌ মাক্কা ভিডিঅ' সৈতে মনোযোগ দিব কথা আছে দেন ইনষ্টাগ্ৰাম মেছেজ কৰক আইডিটো হিন্দী আহি আছে আৰু ডেছক্ৰিপশ্যনত লিংক দিয়া আছে সেয়া